ভাৰতীয়ৰে মালিক পক্ষৰ ভয়ংকৰ সংঘাত গুণ্ডা বাহিনী নিয়োগৰে শক্তি প্ৰদৰ্শন ভাৰতীয় আৰু মালিকৰ দিন দুপৰতে মালিকৰ উপস্থিতিতেই ভাৰতীয়ৰ ওপৰত জপিয়াই পৰিল গুণ্ডা বাহিনী ভয় ভাবুকিৰে ঘৰ খালি কৰাৰ নিৰ্দেশ ভাৰতীয় পিছে ভাৰতীয় মালিকৰ সংঘাতৰ কুৰি কোট ভাৰতীয়ৰ অভিযোগ মালিক পক্ষৰ পৰা পাবলৈ আছে বৃহৎ পৰিমাণৰ ধন মালিকৰ অভিযোগ অসৎ উপায়েৰে ঘৰ দখলৰ চক্ৰান্তত নামিছে ভাৰতীয় এই যে মই কামটো হাতত ললোঁ মানে আপোনালোকে বিশ্বাস নকৰে মই কি কৰিম কি নকৰিম হয়হে মই ইয়াতো কাম হাতত ললোঁ তাৰমানে মই সহায় পোৱা নাই কাৰোবাৰ মই কি কৰিম মোক মানে কোনোবাই আৰু চিভিল কেছত লাগিছে সেইটো কমেও 4 বছৰ লাগিব বহুত উকিলৰ লগত মই কথা পাতিলোঁ মানে বহুত দিন দীঘলীয়া হ'ব সেই দীঘলীয়া হোৱা মানে হ'লে মই মানুহটোক এৰুৱাম চিৰিটোতো মই বগাই থাকিব দিব নোৱাৰোঁ আৰু মোক যোৰহাটৰ পৰা ইয়ালৈ অকল মানে মোক শ্বিফ্ট কৰিব দিছে মেডিকেলৰ কাৰণে ট্ৰিটমেণ্টৰ কাৰণে মই যে যোৰহাটৰ পৰা ইয়ালৈ আহিছোঁ গুচি আহিছোঁ অকল মোৰ এওঁ মেডিকেলৰ কাৰণে মোৰ বেলেগ ধৰণৰ কোনো নাই যি প্ৰমাণ বিচাৰে মই প্ৰতিটো প্ৰমাণ দিব পাৰিম আপোনালোকক মহানগৰীৰ ভেটাপাৰাৰ ৰুদ্ৰপথত মালিক ভাৰতীয়ৰ সংঘাতে ধাৰণ কৰিলে চৰম উত্তেজনাপূৰ্ণ ৰূপ ঘটনাৰ পাছতেই উপস্থিত হোৱা আৰক্ষীয়ে অব্যাহত ৰাখিছে ঘটনাৰ অনুসন্ধান ভাৰতীয় আৰু মালিকৰ এই সংঘাত প্ৰায় 6 বছৰীয়া মালিক পক্ষই বাৰম্বাৰ পৰিয়ালটোক ঘৰ খালী কৰাৰ আহ্বান জনাই আহিছে যদিও মালিকৰ পৰা পাবলগীয়া ধনৰ অজুহাতত দীৰ্ঘদিনে পৰিয়ালটোৱে এৰি দিয়া নাই ইফালে শুকুৰবাৰে বাউন্সাৰ লগাই মালিক পক্ষই ঘৰ খালী কৰাৰ চেষ্টা চলালে যদিও ভাৰতীয় পৰিয়ালেও যে মালিক পক্ষক হেঁচা দি আহিছিল তাৰ প্ৰমাণ তুলি ধৰিলে মালিক পক্ষই ভাৰতীয় নিশা গেটত বাউন্সাৰ নিয়োজিত কৰাৰ CCTV ফুটেজ তুলি ধৰিলে মালিক পক্ষই ভাৰতীয় পৰিয়ালটোৰ আক্ৰমণত আহত হোৱাৰ অভিযোগ উত্থাপন কৰিলে মালিক পক্ষই কেৱল এয়াই নহয় ভাৰতীয় পৰিয়ালটোৱে মালিক পক্ষৰ সম্পত্তি কব্জা কৰি লোৱাৰো ষড়যন্ত্ৰ কৰাৰো অভিযোগ মালিক পক্ষৰ 30 জনমান মতা মানুহ হ'ব 20 জনী মানে মাইকী মানুহ হ'ব আৰু গোটেই মানে মাস্ক পিন্ধা গোটেই মুখ চুক হেৰি কৰা তাৰপিছতে মোক প্ৰথমে মালিকনীজনীয়ে কৰ্ণিং বেল টিপিছে মই দৰ্জা খুলি দিছোঁ জাষ্ট ভালকৈ কথা পাতোঁহে মই তাৰপিছতে কৈছে যে আহক বাইদেউ ন কৈছে আপুনি শুনকচোন মোৰ আপুনি ভিতৰত আহক মই চব্জিখন বহাইছোঁ মই তাৰপিছত আপোনাক কথা মইতো তেওঁক বহিবলৈ দি থৈ যোৱাৰ পিছত দেখোঁ যে কি কিকে মানুহ সোমাইছে একেবাৰে একাউণ্ট আৰু চব ড্ৰিংক কৰা মাইকী মানুহখিনি জবৰদস্তি দিয়া নাই ন মই দৰ্জাখন লগাব বিচাৰিছিলোঁ ন এইখন মোক দিয়া নাই দি স্বপ্না বৰাজনী মাধুৰ কৈছে নেকি অঁ মাধুৰ কৈছে আপোনাৰ এইবোৰ চাওক থানাত কেছটো দিয়া হ'ল অঁ তাৰপিছতে আপোনাৰ পুলিচ আমিতো ভয় খাই গ'লোঁ ন পুলিচ আহিয়ে পোৱা নাই এতিয়া যেনেকুৱা হেলমেট পিন্ধা ল'ৰা কিছুমান আহিছে যিবিলাক হেলমেট এটা ল'ৰাই হেলমেট পিন্ধি হাতত চাবি লৈ আহিছে আৰু মোৰ অপাৰেশ্যন কৰা আহি মোৰ চাবিটো পেটৰ ফালে নিছে আপুনি এইটো এভিডেঞ্চো পাব আপুনি একদম পেটলৈকে লৈ গৈছে মোক চাবিটো মই এনেকৈ ঘূৰি হেৰি কৰি দিছোঁ দিয়াৰ পিছত সি মোৰ গল চাপিবলৈ আহিছে মই লগে লগে কৈ ধৰি দিছোঁ ছোৱালীক ধৰিব গৈছে তেতিয়া তেতিয়া মই বুজি পাইছোঁ তাৰমানে ইহঁতৰ লগত আমি নোৱাৰিম ইহঁতে বিচাৰি আছে তাৰমানে জোতাৰ পৰা কৰিলে ইহঁতে আমাক মাৰিবলৈ ইহঁতৰ এইটোৱে ইনটেম আছিলে ইতিমধ্যে আদালতৰ বিচাৰাধীন হৈ আছে দুয়ো পক্ষৰ গোচৰ বশিষ্ঠৰ পৰা উৎপলহালৈ News18 অসম নৰ্থ ইষ্ট